বিজেপিৰ অমৃত কলহ যাত্রা বিজেপিৰ এই অমৃত কলহ যাত্রাক সমালোচনা কৰি আহিছে কংগ্রেসে বিজেপিৰ এই অমৃত বিষৰ লগত তুলনা কৰিছে বিজেপিৰ এই অমৃত তিতা বুলি সমালোচনা কৰি আহিছে কংগ্রেসে কিন্তু বিজেপিৰে এই অমৃত কলহ এতিয়া হাতত তুলি লৈছে দুগৰাকীকৈ কংগ্রেস বিধায়ক আমি কব বিচাৰিছো দুগৰাকী কংগ্ৰেছ বিধায়কে বিজেপিৰ বহু চৰ্চিত অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছে কংগ্ৰেছৰ বিধায়ক তিতাবৰৰ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা আনহাতে উত্তৰ অভয়াপুৰীৰ বিধায়ক আব্দুল বাটেন খন্দকাৰ এই দুয়োগৰাকী কংগ্ৰেছ বিধায়কে বিজেপিৰ অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰি সমগ্ৰ ৰাজ্যৰ ৰাজনীতিতে তোল পাৰ লগোৱা পৰিলক্ষিত হৈছে যি সময়ত কংগ্ৰেছে কঠোৰ সমালোচনা কৰিছে বিজেপিৰ অমৃত কলহ যাত্ৰাত আৰু সেই অমৃত কলহ যাত্ৰাতে কংগ্ৰেছৰ এই দুয়োগৰাকী বিধায়কে কিয় অংশগ্ৰহণ কৰিলে তাকে লৈ প্ৰশ্ন উত্থাপন হৈছে তাকে লৈ সৰব হৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটি যি সময়ত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই দাবী কৰি আহিছে যে অক্টোবৰ আৰু নৱেম্বৰ মাহত বিজেপি আৰু বিজেপিৰ মিত্ৰ দলৰ বহু বিয়াগোম নেতাই কংগ্ৰেছত যোগদান কৰিব আপুনি ডিচেম্বৰৰ পাছত আৰু বেলেগ গতি ল'ব আনহাতে ভূপেন বৰাক প্ৰত্যুত্তৰ দিছে বিজেপিৰ কেইবাগৰাকীও নেতা মন্ত্ৰীয়ে মন্ত্ৰী পীযুষ হাজৰিকাই কৈছে যে কংগ্ৰেছৰ কেইবাগৰাকীও শীৰ্ষ নেতাই বিজেপিত যোগদান কৰাৰ ইচ্ছা প্ৰকাশ কৰিয়ে আছে এক দীঘলীয়া শাৰী পাতি আছে কংগ্ৰেছৰ বহুখিনি নেতাই বিজেপিত আহিবলৈ তেওঁলোকৰ যথেষ্ট ব্যক্তি তেওঁলোকৰ লগত থকা গোস্বামী তেওঁলোকৰ লগত থকা বৰদলৈ এই ডাঙৰ ডাঙৰ নেতাবিলাকক আচলতে টিকট লাগে বিজেপিৰ কোনোবা গোস্বামী কোনোবা বৰদলৈ তেওঁলোকৰ ডাঙৰ ডাঙৰ নেতাবিলাকক টিকট লাগে আমি টিকট দিব নোৱাৰোঁ কাৰণে জইন নকৰে টিকট দিলেতো আজি আহি জইন কৰিব কিন্তু বিজেপি দলে টিকট দিব নোৱাৰে কাৰণে মই আকৌ কৈছোঁ কোনোবা বৰদলৈ কোনোবা গোস্বামী কোনোবা গগৈ এই ব্যক্তিসকলে বিজেপিৰ লগত বিজেপিত যোগদান কৰিব খোজে বিজেপিয়ে টিকট দিব নোৱাৰে ঠিক তেনেদৰে ডিব্ৰুগড়ৰ বিজেপি বিধায়ক প্ৰশান্ত ফুকনেও দাবী কৰিছে যে কংগ্ৰেছৰ কেইবাগৰাকীও বিয়াগোম নেতাই বিজেপিত যোগদান কৰিব শীঘ্ৰেই তেনেকুৱা ধৰণৰ অৰিয়া অৰি বাক বিতণ্ডা মুখ চুপতি নেতাৰ মাজত চলিয়ে আছে আৰু তাৰ মাজতে এই মুখ চুপতি ইন্ধন যোগালে কংগ্ৰেছৰ দুগৰাকীকৈ বিধায়ক ভাস্কৰ জ্যোতি বৰুৱা আৰু আব্দুল বাটেন খন্দকাৰে কংগ্ৰেছৰ মানুহ আপোনাৰ আৰু চাৰিদিনৰ ভিতৰত কংগ্ৰেছৰ মানুহ ডিব্ৰুগড় অসমত জইন কৰি আছে চাৰিদিনৰ ভিতৰত নামটো আপোনাক কেলে কম এতিয়া ফল খাওক গছকা কিয় জৰুৰত হয় ভাই চাৰিদিনৰ ভিতৰত গুৱাহাটীত কৰিবনে নে গুৱাহাটীত যদি আমি কওঁ ভাস্কৰ বৰুৱাৰ কথা তিতাবৰৰ কংগ্ৰেছ বিধায়ক ভাস্কৰ বৰুৱাই ইয়াৰ পূৰ্বে এনে বহু বিতৰ্কৰ সূচনা কৰিছিল তিতাবৰৰ কংগ্ৰেছ বিধায়কগৰাকীয়ে ইয়াৰ পূৰ্বেও যোৰহাটত মুখ্যমন্ত্ৰীৰ কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰি সংবাদ শিৰোনাম দখল কৰিছিল চৰ্চা চলিছিল যে কংগ্ৰেছৰ পৰা বিজেপিত যোগদান কৰিব নেকি তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাই আৰু সেই প্ৰশ্নকে পুনৰবাৰ সাৰ পানী যোগাইছে বিধায়কগৰাকীৰ এই স্থিতিয়ে অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰা এই বিষয়টোৱে আকৌ সেই প্ৰশ্নকে প্ৰাসংগিক কৰি তুলিছে যে সঁচাকৈ ভাস্কৰ বৰুৱাই বিজেপিত যোগদান কৰিব পাৰে নেকি ঠিক তেনেদৰে উত্তৰ অভয়াপুৰীৰ বিধায়ক আব্দুল বাটেন খন্দকাৰৰ স্থিতিক লৈ প্ৰশ্ন উত্থাপন হৈছে কিহৰ ভিত্তিত কংগ্ৰেছ বিধায়কগৰাকীয়ে অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিলে ইয়াতেই ক্ষুণ্ণ হৈছে প্ৰদেশ কংগ্ৰেছ এই অভিযোগ ইতিমধ্যেই দিছে হাইকমাণ্ডক কিন্তু এই অভিযোগ খণ্ডন কৰিছে বা এইখিনি কথা খণ্ডন কৰিছে তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাই যে এই মুহূৰ্তলৈকে কোনো ধৰণৰ কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰা নাই হেনো ভাস্কৰ বৰুৱাই কংগ্ৰেছৰ ফালৰ পৰা দুয়োগৰাকী বিধায়কক কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰা বুলিও এই মুহূৰ্তত জানিব পৰা হৈছে কিন্তু এইখিনি কথা খণ্ডন কৰিছে বা উল্লেখ কৰিছে আমাৰ সাংবাদিকৰ সন্মুখত আমাৰ তিতাবৰৰ সাংবাদিক আলমন যাদৱৰ সন্মুখত ভাস্কৰ বৰুৱাই কৈছে যে এই মুহূৰ্তলৈকে তেনে কোনো জাননী লাভ কৰা নাই ভাস্কৰ বৰুৱাই সমষ্টিৰ স্বাৰ্থত এনেকুৱা কিছু কাম কৰাৰ কথা তেওঁ উল্লেখ কৰিলে আমাৰ সাংবাদিকৰ সন্মুখত আপোনালোকে সকলোৱে জানে ডেপুটি কমিশনাৰ আমাৰ গোটেই পঞ্চায়তৰ সভাপতি সকলো ইয়াৰ লগত জড়িত পৰিছে আৰু মই গৈছিলোঁ কিন্তু এতিয়া যিহেতু এটা বিতৰ্কৰ সূত্ৰপাত হৈছে মই এই বিতৰ্ক কৰিবলৈ আৰু নাযাওঁ নাই মই এই বিষয়ে বিশেষ মোক ক'বলগীয়া একো নাই মই এজন নিষ্ঠাবান কৰ্মী আৰু ৰাইজৰ মই সেৱক
মোৰ এই বিষয়ে কবলগীয়া একো নাই। মই মই গৈছিলোঁ, বিতৰ্ক হৈছে, মই বিতৰ্ক হোৱা কাম মই কৰি মই বেয়া পাওঁ। আপোনাক কাৰণ দৰ্শোৱা কিবা জাননী জাৰি কৰিছে? নাই নাই নাই। কোনোবাই যদি ধৰক মই যোৱাৰ কাৰণে আঘাত পাইছে, তেখেতসকলৰ ওচৰত মই ক্ষমা বিচাৰিছোঁ। কাৰণ মই মই ৰাইজৰ কাম কৰিবলৈ আহিছোঁ। মই কোনো বিতৰ্কৰ সৃষ্টি কৰি ক'ৰবাত কিবা এটা সংঘাত হোৱাটো মই নিবিচাৰোঁ। মোৰ কাম হৈছে ৰাইজৰ কাম কৰা। ইফালে কোনে কোন দলত যোগদান কৰিব ইয়াকে লৈ শাসক বিৰোধীৰ মাজত বাকযুদ্ধ তুংগত উঠাৰ সময়তে ভূপেন বৰাই মঙলবাৰৰ দিনটোতো দাবী উত্থাপন কৰিছে যে বিজেপিৰ বহু বিয়াগোম নেতাই অতি শীঘ্ৰেই কংগ্ৰেছত যোগদান কৰিব, 11 অক্টোবৰত যোগদান কৰিব, ঠিক তেনেদৰে নৱেম্বৰত যোগদান কৰিব বুলিও ভূপেন বৰাই মন্তব্য কৰিছিল। আজি মই টিকেট দিব পাৰিম বুলি ক'ব পৰা নাই। টিকেট দিব পাৰিম বুলি যদি মোক দলে অধিকাৰ দিয়ে যে তুমি যাক টিকেট দিয়া দিয়া এম পিত, কোনোবাই কংগ্ৰেছ খালী কৰিম বুলি কৈ আছে, নিজৰ খালী হৈ যাব। হয়, বিজেপিৰ কেইবাগৰাকীও বিয়াগোম নেতা, এনেকুৱা বিয়াগোম নেতা যে সংবাদ মাধ্যমেও কল্পনা কৰিব নোৱাৰা নেতাৰ নামো আছে সেই তালিকাত। কিন্তু কংগ্ৰেছৰ পৰম্পৰা নাই তালিকা পূৰ্বতে ঘোষণা কৰাৰ। সময়লৈ অপেক্ষা কৰাৰ কথা ভূপেন বৰাই কৈছে যে পূৰ্বেই নাম ঘোষণা নকৰে কোনে কংগ্ৰেছত যোগদান কৰিব, বিজেপিৰ কোন সেই বিয়াগোম নেতা যাক সংবাদ মাধ্যমে কল্পনা কৰিব নোৱাৰে, এনেদৰে এটা ইংগিত প্ৰদান কৰিছে ভূপেন বৰাই। তাৰ সমান্তৰালকৈ বিজেপিৰ মিত্ৰদল অগপৰ পৰা কেইবাগৰাকীও হাই প্ৰফাইল নেতাই কংগ্ৰেছত যোগদান কৰিব বুলি দাবী কৰি আহিছে ভূপেন বৰাই। অৱশ্যে এই যোগদান চৰ্ত সাপেক্ষ হ'বনে নিচৰ্ত সাপেক্ষ হ'ব সেয়া অৱশ্যে কিছু পৰৱৰ্তী সময়ত জানিব পৰা হ'ব যদিহে সত্য প্ৰমাণিত হয় ভূপেন বৰাৰ এই দাবী। আৰু তাৰ সমান্তৰালকৈ আমি ইতিমধ্যেই উল্লেখ কৰিছোঁ, মন্ত্ৰী পীযুষ হাজৰিকাই স্পষ্ট কৰি কৈছে যে মিত্ৰদলৰ কথা নাজানো, কিন্তু বিজেপিৰ পৰা কোনো এজন নেতা কৰ্মীয়ে কংগ্ৰেছত যোগদান নকৰে, এনেদৰে আত্মবিশ্বাস প্ৰকাশ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। ঠিক তেনেদৰে প্ৰশান্ত ফুকনেও কৈছে যে কংগ্ৰেছৰ বহু বিয়াগোম নেতাই বিজেপিত যোগদান কৰিব, গতিকে কোনে কোন দলত যায় সেয়া সময়ে ক'ব। ৰাজনীতিত অসম্ভৱ বুলিবলৈ একো নাই, এই কথা ইতিমধ্যেই বহুজন নেতাৰ মুখত শুনিবলৈ পোৱা হৈছে আৰু সেয়াই সম্ভৱ। ৰাজনীতিত অসম্ভৱ বুলিবলৈ একো নাই। তেনেস্থলত এই দুয়োগৰাকী কংগ্ৰেছ বিধায়কৰ এই স্থিতিয়ে এইসমূহ চৰ্চাত সাৰ পানী যোগোৱা পৰিলক্ষিত হৈছে, এইসমূহ চৰ্চাত ইন্ধন যোগোৱা পৰিলক্ষিত হৈছে। এই প্ৰশ্নত এতিয়া ইন্ধন যোগাইছে দুয়োগৰাকী কংগ্ৰেছ নেতাৰ এই স্থিতিয়ে অমৃত কলহ যাত্ৰা, যাক বিষ বুলি সমালোচনা কৰিছে কংগ্ৰেছে, যাক তিতা বুলি উল্লেখ কৰিছে কংগ্ৰেছে। বিজেপিৰ অমৃত তিতা, বিজেপিৰ অমৃত বিষ, কিন্তু সেই অমৃত কলহ যাত্ৰাত, বিজেপিৰ অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিলে দুগৰাকীকৈ কংগ্ৰেছ নেতাই, যিয়ে ৰাজ্যৰ ৰাজনীতি এই মুহূৰ্তত তোলপাৰ লগোৱা পৰিলক্ষিত হৈছে। এই দুয়োগৰাকী নেতাই যদিহে কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰে, কি কাৰণ আগবঢ়াব সেয়াও লক্ষণীয় হ'ব। এই দুয়োগৰাকী নেতাৰ এই অংশগ্ৰহণে, অমৃত কলহ যাত্ৰাৰ এই অংশগ্ৰহণেৰে আচলতে কিহৰ ইংগিত প্ৰদান কৰিছে? মই ইতিমধ্যে কৈছোঁ যে এই কাৰ্যসূচীটো বিষয়াসকলে বেয়া পাইছে, অসমৰ ৰাইজে বেয়া পাইছে, কাৰণ অসমৰ ৰাইজে বুজি পাইছে যে কোনোবাই বিঘাই বিঘাই মাটি গোটাইছে, বাকীবিলাক মানুহ জ্বলি পুৰি মৰিছে, গতিকে তেওঁলোকৰ পৰা এমুঠি এমুঠি লৈ লওঁ, এইটোহে ফৰ্মুলা। এই ফৰ্মুলাটো ৰাইজে বুজি পাইছে, এইটো বেয়া পাইছে ৰাইজে, আৰু বেয়া পোৱা কামত কোনো কংগ্ৰেছৰ নেতা কৰ্মী জড়িত হ'ব নালাগে। যিসমূহ দাবী উত্থাপন কৰি আহিছে ভূপেন বৰাই হওক, পীযুষ হাজৰিকাই হওক, কাৰ দাবী এতিয়া সত্যত প্ৰমাণিত হ'ব? সন্মুখত 24 নিৰ্বাচন আছে, 24 নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত কৰি আছে, তাৰ পিছতে আহি আছে 2026 চনৰ বিধানসভা নিৰ্বাচন অসমত। গতিকে এই নিৰ্বাচনসমূহৰ প্ৰাক্ষণত এতিয়া ক্ষোভ অসন্তুষ্টি দলসমূহৰ মাজতো বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। মুকলিমূৰীয়াকৈ একাংশই দলৰ বিৰুদ্ধেও বহু অভিযোগ উত্থাপন কৰিছে, সেয়া লাগিলে কংগ্ৰেছৰ হওক, সেয়া লাগিলে বিজেপিৰ হওক, আৰু সেয়া লাগিলে অগপৰ হওক। গতিকে এই ক্ষোভ অসন্তুষ্টিৰ এই সোঁত কোন দিশে গতি কৰে সেয়া লক্ষণীয় হ'ব। আৰু তাৰ মাজতে ভাস্কৰ বৰুৱা আৰু আব্দুল বাটেন খন্দকাৰৰ এই স্থিতিয়ে কি ৰূপ লয় পৰৱৰ্তী সময়ছোৱাত সেয়াও হ'ব অতি লক্ষণীয় ৰাজ্যৰ ৰাজনীতিত।